হেল্ল' এভৰিওৱান, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? সকলোৱে ভালে নিশ্চয়। আৰু আজি মই বনোৱা এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। বহুত ইজি আৰু টেষ্টি ৰেচিপি হয়, যদি আপোনালোকে ভাল পায় তেন্তে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। তেন্তে বলক ভিডিঅ'টো চাই লওঁ মইনো কেনেদৰে বনাইছোঁ। আজি মই বনাম চিলি পনীৰ। আৰু চিলি পনীৰ বনাবৰ বাবে এয়া পনীৰ এনেদৰে লৈ লৈছোঁ পিচ কৰি। এয়া আদা নহৰু পেষ্ট, এয়া কৰ্ণফ্ল'ৰ আৰু এয়া চয়া চচ লৈ লৈছোঁ। এতিয়া প্ৰথমতে মই পনীৰখিনি মেৰিনেট কৰি লওঁ। এতিয়া এটা বাউল লৈ ল'লোঁ, ইয়াত পনীৰখিনি দি ল'লোঁ। ইয়াত এতিয়া নিমখ দিলোঁ, এয়া চয়া চচ এক চামুচ দি দিছোঁ, এয়া জালুক আধা চামুচ দিছোঁ, এয়া ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচ, এয়া ধনিয়া পাউডাৰ দিছোঁ আধা চামুচেই দিছোঁ, এয়া টমেটো কেটচাপ দিছোঁ এক চামুচ। এতিয়া এইখিনি মই ভালদৰে সানি ল'ম, মিক্স কৰি ল'ম পনীৰখিনিৰ লগত, যাতে এই মছলাখিনি গোটেইখিনি ভালদৰে সান খায়। এক চামুচ ভিনেগাৰ দি দিছোঁ আৰু এয়া আদা নহৰু পেষ্ট দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিলোঁ। এতিয়া ইয়াত মই কৰ্ণফ্ল'ৰ দিম। কৰ্ণফ্ল'ৰ একেলগে দি নিদিওঁ, কিমানখিনি লাগে চাই ল'ম, তাৰপিছত আৰু প্ৰয়োজন হ'লে বেছি পনীয়া হৈ থাকিলে আৰু দি দিম। এতিয়া মই এইখিনি মিক্স কৰি ল'ম। আৰু ইয়াত এতিয়া মই এয়া এটা কণী লৈ লৈছিলোঁ, তাৰ বগা অংশটো মই দি দিম। এতিয়া মই হালধি অংশটো নিদিওঁ, বগা অংশটো খালি দি দিম। মই এই হালধি অংশটো ৰাখি দিলোঁ আৰু বগা অংশটো ইয়াত দি দিলোঁ, যাতে এইখিনি ভালদৰে লাগ খাই যায়, সেইকাৰণে মই কণীটো দি দিছোঁ। আপুনি কণীটো নিদিয়াতকৈও বনাব পাৰে। এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি লওঁ। এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া এইখিনি মই 15-20 মিনিটমানৰ কাৰণে এইখিনি থৈ দিম, এইখিনি যাতে মছলাটো ভালদৰে পনীৰত লাগি যায়, সেইকাৰণে মই এইখিনি 15-20 মিনিটমানৰ কাৰণে থৈ দিম। এইফালে মই এইখিনি কাটি কৰি ল'লোঁ। পিঁয়াজখিনি এনেদৰে ডাঙৰকৈ কাটি লৈছোঁ, দুটা পিঁয়াজ এনেদৰে কাটি লৈছোঁ, আৰু ইয়াৰ কেপচিকামো এনেদৰে কাটি ল'লোঁ, জলকীয়া অকণমান বেলেগ চেপ এটা দি পেলাই কাটিছোঁ, আৰু ইয়াৰ নহৰু এনেদৰে কুটি লৈছোঁ। আৰু এতিয়া মই এই বাতিটোত চচখিনি তৈয়াৰ কৰি ল'ম, গোটেইখিনি চচ মিক্স কৰি ল'ম একেলগে। মই এয়া চয়া চচ 2 চামুচ লৈছোঁ, এয়া চিলি চচ লৈছোঁ 1 চামুচ ল'ম, এয়া 1 চামুচ চিলি চচ, এয়া টমেটো কেটচাপ লৈছোঁ এয়া 2 চামুচ ল'ম আৰু 1 চামুচ ল'ম মই, সেইখিনি এতিয়া মই ভালদৰে চচখিনি মিক্স কৰি ল'ম। এতিয়া এইখিনিও প্ৰায় 15-20 মিনিট সময় হৈ গ'ল। এইখিনি এতিয়া মই প্ৰথমতে ফ্ৰাই কৰি ল'ম। এতিয়া কেৰাহী এটা উঠাই ল'লোঁ আৰু তাত মই তেলটো গৰম হোৱাত এয়া তেল দি ল'লোঁ। এতিয়া কেৰাহীটো গৰম হোৱাত মই এনেদৰে এপিচ এপিচকৈ পনীৰ দি ল'ম তাত, এনেদৰে এপিচ এপিচকৈ পনীৰখিনি ফ্ৰাই কৰি ল'ব লাগিব। পনীৰখিনি এনেদৰে দি ল'লোঁ, গোটেইখিনি পনীৰ এয়া এনেদৰে দি এইটো চাইড দি দিছোঁ। বহুত বেছি সময় ফ্ৰাই কৰিব নালাগে, পনীৰটো অলপমান কৰিলেই হ'ল। এয়া এইকেইপিচ হৈ গৈছে, মই এইখিনি কাঢ়ি দিম। পনীৰ যিহেতু বহুত বেছি টাইম ইয়াত ভাজিব নালাগে,
তেলখিনি মই এখন টিস্যু পেপারত এনেকে দি লৈছো যাতে তেলখিনি থাকি না যায় তাত লাগি থাকিলে বেয়া লাগিব খায় সেইকাৰণে মই এনেদৰে দি লৈছো এতিয়া বাকীখিনি মই উঠাই লওঁ এয়া গোটেইখিনি ভাজি হোৱা হৈ গ'ল এইখিনি মই এতিয়া গোটেইখিনি কাঢ়ি ল'লোঁ সেয়া এটা কেৰাহীতে মই এতিয়া বহুত বেছি ফ্ৰাই নহ'ব আৰু একদম ল' ফ্লেমত আছে গেছটো বহুত বেছি ফ্ৰাই নকৰোঁ অলপ ফ্ৰাই দিওঁ মাত্ৰ ইয়াত মই নিমখ অলপমান দিম বহুত বেছি নিদিওঁ কাৰণ চচত নিমখৰ পৰিমাণ থাকিবই সেইকাৰণে নিমখটো মই কমাই দিছোঁ কাম পিছত যদি লাগে অলপমান দি দিম এতিয়া এইখিনি ভাজা হৈ গৈছে এতিয়া ইয়াত মই আৰু এই চচখিনি দি পেলাই প্ৰায় এক মিনিটমান ভাজিলোঁ তাৰপিছত ইয়াত মই ফ্ৰাই কৰা পনীৰখিনি দি দিম গোটেইখিনি লাগি যায় সেইকাৰণে এইখিনি এনেদৰে ল' ফ্লেমত ৰাখিছোঁ এতিয়া একেবাৰে ল' ফ্লেমত হাই ফ্লেম নকৰি গৈ এইখিনি আমি এনেদৰে প্ৰায় এক মিনিটমান এনেদৰে ৰাখিম মই এটা বাতিত দুচামুচ কৰ্ণফ্ল'ৰ দি লৈছোঁ আৰু তাত ইয়াত এতিয়া মই অলপমান পানী দি এইখিনি মিক্স কৰি ল'ম কৰ্ণফ্ল'ৰ ভালদৰে মিক্স কৰি ল'ম যাতে ইয়াত গুটগুটা হৈ নাথাকে ভালদৰে মিক্স হয় এতিয়া মই ইয়াত মিক্স কৰা কৰ্ণফ্ল'ৰখিনি ইয়াত ভালদৰে মিক্স কৰি দিম মই এতিয়ালৈকে পানী দিয়া নাইকিয়া আপোনালোকে এনেদৰেও ৰাখিব পাৰে এতিয়া মই ইয়াত অলপমান পানী দিম বহুত বেছি নিদিওঁ অলপ কিছু পানী এয়া এতিয়া পানী দিলোঁ দিয়াৰ পিছত এইখিনি মই মিক্স কৰি দিলোঁ দি পেলাই প্ৰায় 2-3 মিনিটমান থকাৰ পিছত আমাৰ এয়া হৈ যাব চিলি পনীৰ আমাৰ ৰেডি হৈ যাব খাবৰ বাবে ইয়াত মই দিলোঁ ৰেড চিলি পাউডাৰ অলপ আগতেই দিব আৰু অলপমান চেনি দি দিছোঁ এইটো অপশ্যনেল হয় আপুনি দিবও পাৰে মই অলপমান দি দিছোঁ যিহেতু ইয়াত অকণমান সোৱাদ এটা হ'লে ভাল লাগে এতিয়া মই এইখিনি উলিয়াই ল'ম গোটেইখিনি উলিয়াই ল'লোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু ৰেচিপিটো কেনেকুৱা পালে জনাব যদি ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব থেংক
আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত আপোনালোকৰ মাজত আহি আছোঁ। বাই বাই।